তৃতীয় পৰ্যায়ৰ নিৰ্বাচন শেষ হ'ল। কিন্তু এই নিৰ্বাচনৰ ঠিক পূৰ্বে কৰা EVMৰ পৰীক্ষণত দেশৰ বিভিন্ন প্ৰান্তত বিসংগতি ধৰা পৰিছে। গোৱাৰ এটা চেণ্টাৰত পৰীক্ষণ চলিছিল। 6 প্ৰাৰ্থীক গাই প্ৰতি 9 ভোটদান কৰা হৈছিল, কিন্তু EVMৰ ৰিপৰ্ট বেলেগ আহিল। সমান সমান ভোট দিয়াৰ পাছতো বিজেপিয়ে পালে 17, কংগ্ৰেছে পালে 9, আপে পালে 8, নিৰ্দলীয়ে পালে 1। লগে লগে টুইটাৰ হুলস্থুল লাগিল। অৰবিন্দ কেজৰিৱালেও টুইট কৰি EVMৰ বিসংগতিৰ কথা উল্লেখ কৰিলে। কংগ্ৰেছেও এই বিসংগতিৰ বিৰুদ্ধে মাত মাতিলে। অৱশেষত কেন্দ্ৰীয় নিৰ্বাচন আয়োগে টুইটাৰৰ জৰিয়তে স্পষ্ট কৰিবলৈ বাধ্য হ'ল যে সকলো EVM আমি উভতাই লৈছোঁ। গোৱাৰ এই ঘটনাই সমগ্ৰ দেশতে এতিয়া এক সন্দেহৰ বীজ সিঁচি থৈ গ'ল।